নমস্কার মৰিতুৰাজ টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা ভাল খবৰ হাতত আছে মাত্ৰ আৰু কেইটামান ঘণ্টা কিয়নো আজিৰ দিনটোত অনুষ্ঠিত হ'ব ৰাজ্যৰ সবাতোকৈ সৰ্ববৃহৎ এখন উপহাৰ কুপন খেল আৰু এই উপহাৰ কুপন খেলত আছে 105টাতকৈ অধিক আকৰ্ষণীয় পুৰস্কাৰ আৰু 100 টকাৰ বিনিময়ত আপুনি লাভ কৰিব পাৰিব আল্ট্ৰা বাছৰ পৰা আৰম্ভ কৰি মহিন্দ্ৰা স্কৰপিঅ' থাৰ পৰ্যন্ত বাহন আৰু যিসমূহ লোভনীয় আকৰ্ষণীয় উপহাৰ আপোনাৰ হ'ব পাৰে আজিৰ দিনটোত মাত্ৰ 100 টকাৰ বিনিময়ত এই ডাঙৰ খবৰটো টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছোঁ এটা ইতিবাচক খবৰ হাতত মাত্ৰ আৰু কেইটামান ঘণ্টা কিয়নো আজিৰ দিনটোত ৰাজ্যৰ এখন সৰ্ববৃহৎ উপহাৰ কুপন খেল অনুষ্ঠিত হ'বলৈ গৈ আছে ওৰাঙত আজি আপুনি হ'ব পাৰিব বিলাসী গাড়ীৰ গৰাকী এই সুবিধা ইতিমধ্যে আহি পৰিছে 100 টকাৰ বিনিময়ত সৰ্বমুঠ 105টাকৈ পুৰস্কাৰ এই আকৰ্ষণীয় পুৰস্কাৰক লৈ এতিয়া সমগ্ৰ ৰাজ্যজুৰি চৰ্চা আৰম্ভ হৈছে আজি সন্ধিয়া ৰাজ্যৰ সৰ্ববৃহৎ উপহাৰ কুপন খেল অনুষ্ঠিত হ'ব ওৰাঙত 4খনকৈ আল্ট্ৰা বাছ মহিন্দ্ৰা স্কৰপিঅ' আৰু মহিন্দ্ৰা বুলেৰ' পৰ্যন্ত বাহন এতিয়া 100 টকাতেই আপোনাৰ হ'ব পাৰিব থাৰ চুইফ্ট অল্ট' অল্ট' কেটেনৰ লগতে কেইবাখনো বিলাসী বাহন দুচকীয়াৰ পৰা আৰম্ভ কৰি 3চকীয়া পৰ্যন্ত সকলো বাহন উপলব্ধ আছে সম্পূৰ্ণ নিৰ্ভেজালভাৱে এখন উপহাৰ কুপন খেল অনুষ্ঠিত হ'ব আজিৰ দিনটোত আৰু যিখন খেলক লৈ সমগ্ৰ ৰাজ্যবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে আৰু প্ৰশাসনৰ অনুমতি সাপেক্ষে অনুষ্ঠিত হ'ব আজিৰ দিনটোত এখন বিশেষ উপহাৰ কুপন খেল যিখন খেলক লৈ ৰাজ্যবাসী এতিয়া অধিক উৎকণ্ঠাৰে বাট চাই আছে আৰু এই উপহাৰ কুপন খেলখনৰ টিকট কাটিবলৈ আপুনি যোগাযোগ কৰিব লাগিব কেইটামান বিশেষ নম্বৰত এটা বিশেষ নম্বৰ দেখুৱাইছোঁ 6901403019 এই নম্বৰত যোগাযোগ কৰক এতিয়াই আপোনাৰ ভাগ্যৱান টিকটটো সংগ্ৰহ কৰক 8474091411 এই নম্বৰতো যোগাযোগ কৰিব পাৰিব আপোনাৰ টিকটটোৰ বাবে আনহাতে 9395208184 এই নম্বৰতো যোগাযোগ কৰিব পাৰিব আপোনাৰ টিকটটোৰ বাবে আন এটা নম্বৰ দেখুৱাইছোঁ 9101546964 এই নম্বৰতো যোগাযোগ কৰিব পাৰিব কিয়নো হাতত আছে মাত্ৰ আৰু কেইটামান ঘণ্টা এই সময়ছোৱাৰ ভিতৰতে আপুনি সংগ্ৰহ কৰক আপোনাৰ টিকটটো কি কি বাহন আছে সেই বাহনসমূহ আমি দেখুৱাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত আমি টিকটটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই ভাগ্যৱান টিকটটোৰ জৰিয়তে আপুনি সংগ্ৰহ কৰিব পাৰিব আপোনাৰ সপোনৰ বাহনখন আজিৰ দিনটোত এইসমূহ বাহন আপোনাৰ হ'ব পাৰিব 100 টকাৰ বিনিময়ত এইসমূহ বিলাসী বাহন আপুনি আজি ঘৰলৈ লৈ যাব পাৰিব এটা দুটা নহয় 105টাকৈ পুৰস্কাৰ সন্নিৱিষ্ট কৰা হৈছে আল্ট্ৰা বাছৰ পৰা আৰম্ভ কৰি মহিন্দ্ৰা স্কৰপিঅ' মহিন্দ্ৰা থাৰ পৰ্যন্ত বাহন এতিয়া আপোনাৰ হ'ব পাৰে মাত্ৰ 100 টকাৰ বিনিময়ত হাতত আছে মাত্ৰ কেইটামান ঘণ্টা এতিয়াই আপুনি সংগ্ৰহ কৰক আপোনাৰ ভাগ্যৱান টিকটটো কিয়নো ওৰাং টাউন কালী মন্দিৰ নিৰ্মাণৰ সাহাৰ্যাৰ্থে ইতিমধ্যে আজিৰ দিনটোত অনুষ্ঠিত হৈছে এখন বিশেষ উপহাৰ কুপন খেল আৰু যিখন উপহাৰ কুপন খেলক লৈ সমগ্ৰ ৰাজ্যবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে টিকটটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত ওৰাং টাউন কালী মন্দিৰৰ নিৰ্মাণৰ সাহাৰ্যাৰ্থে উপহাৰ কুপন খেল আজিৰ দিনটোত অনুষ্ঠিত হৈছে আৰু সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে এই উপহাৰ কুপন খেলখনক লৈ এতিয়া ৰাজ্যবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে আমি দেখুৱাইছোঁ টিকটটোত এই মুহূৰ্তত 2খনকৈ আল্ট্ৰা বাছ প্ৰথম পুৰস্কাৰ হিচাপে ৰখা হৈছে 100 টকাৰ বিনিময়ত যদিহে আপুনি ভাগ্যৱান তেনেহ'লে আপুনি 100 টকাৰ বিনিময়ত আপোনাৰ টিকটটোৰ বিনিময়ত আপুনি লাভ কৰিব আল্ট্ৰা বাছ আৰু আনহাতে দেখিবলৈ পোৱা গৈছে মহিন্দ্ৰা বুলেৰ' মহিন্দ্ৰা স্কৰপিঅ' থাৰ বাহন 2খনকৈ থাৰ বাহন ইতিমধ্যে এই টিকটত সন্নিৱিষ্ট কৰা হৈছে আৰু আজিৰ দিনটোত কোন হ'ব ভাগ্যৱান 100 টকাৰ বিনিময়ত কোনে লৈ যাব থাৰ তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে আৰু সমগ্ৰ ৰাজ্যবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে ওৰাং টাউন কালী মন্দিৰ সাহাৰ্যাৰ্থে অনুষ্ঠিত কৰা এই উপহাৰ কুপন খেলখনক লৈ আজি বিয়লি ভাগত অনুষ্ঠিত হ'ব খেলখন আৰু সমগ্ৰ ৰাজ্যবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে বিশেষ খেলখনক লৈ কিয়নো 4খনকৈ আল্ট্ৰা বাছ 1খন 2খন নহয় 4খনকৈ আল্ট্ৰা বাছ প্ৰথম পুৰস্কাৰ হিচাপে ৰখা হৈছে আনহাতে বুলেৰ' স্কৰপিঅ' মহিন্দ্ৰা থাৰ অল্ট' কে10 অল্ট' সমান্তৰালকৈ চুইফ্ট মাৰুতি চুজুকীৰ কেইবাখনো বাহন ইফালে মাৰুতি চুজুকীৰ আন কেইবাখনো বাহন ইতিমধ্যে পুৰস্কাৰ হিচাপে ৰখা হৈছে 2চকীয়া বাহন পৰ্যন্ত কেইবাখনো 2চকীয়া বাহন হিচাপ কৰি শেষ কৰিব নোৱাৰা 2চকীয়া বাহন ই ৰিক্সা পৰ্যন্ত ইয়াত ৰখা হৈছে ফ্ৰিজ মোবাইল টিভি অথবা ট্ৰেক্টৰৰ কথা নক'লোৱেই কিয়নো এতিয়া দেখিবলৈ পোৱা গৈছে আল্ট্ৰা বাছ
স্কর্পিও, থার আর সমান্তরাল মারুতি সুজুকির কেবা কোনো বাহনের উপর দৃষ্টি নিবদ্ধ হয়ে আছে। আর সমান্তরাল 100 টাকার বিনিময়ত 105টা উপহার কুপন খেল রাখি পুরস্কার রাখি এটা খেলখনক দৃষ্টি নিবদ্ধ হয়ে আছে। আর সমান্তরাল যদিহে আপনি সংগ্রহ করব খুঁজিছে আপনার বিলাসী বাহনখন, সপোনের বাহনখন যদিহে আপনি ক্রয় করব বিচারিছে, সংগ্রহ করব বিচারিছে, তেনেহলে হাতত আছে মাত্র কেইটামান ঘন্টা। আপনি এতিয়াই যোগাযোগ করক এই কেইটা নম্বরত। নম্বর কেইটা পুনর্বার টাইমিটর দর্শক সকলক দেখার চেষ্টা করছো। এই মুহূর্তে ফুল পেজ স্ক্রিনত আমি নম্বর কেইটা দেখাবলৈ চেষ্টা করিম, যত যিকেইটা নম্বরত এই মুহূর্তে আপনি যোগাযোগ করব পারিব আর যোগাযোগ করে এতিয়াই সংগ্রহ করব পারিব আপনার নম্বর। নম্বর কেইটা কই দিছো, 6901403019 এটা নম্বর। এই মুহূর্তে আমি টাইমেটর দর্শক সকলক জানাইছো এই নম্বরত যোগাযোগ করে আপনি সংগ্রহ করব পারিব আপনার সপোনের বাহনখন। 100 টাকার বিনিময়ত সর্বমুঠ 105টা পুরস্কার রখা হয়েছে। এই আকর্ষণীয় পুরস্কার কেইটার ভিতর আপনি আপনিও গড়ি হয়ে পড়ব পারে আলট্রা বাসর 8474091411 এই নম্বরতো আপনি করব পারিব যোগাযোগ। ইফালে 9395208184 নম্বরতো আপনি করব পারিব যোগাযোগ। 9101546964 এই নম্বরতো আপনি করব পারিব যোগাযোগ। আর যোগাযোগ করে আপনার ভাগ্যবান টিকটটো এতিয়াই সংগ্রহ করক। হাতত আছে মাত্র কেইটামান ঘন্টা। আজি বিয়লি ভাগলৈ অনুষ্ঠিত হব এইখন সম্পূর্ণ নির্ভেজাল নিখুঁত এখন উপহার কুপন খেল। প্রশাসনের অনুমতি সাপেক্ষে ওরাং টাউন কালী মন্দির নির্মাণের সাহায্যার্থে এইখন উপহার কুপন খেল অনুষ্ঠিত করা হয়েছে। আর এই উপহার কুপন খেলখনত 105টাকৈ পুরস্কার আছে। আলট্রা বাসর পর আরম্ভ করে মহিন্দ্রা থার, স্কর্পিও, বুলেরো পর্যন্ত এতিয়া 100 টাকার বিনিময়ত আপনার হব পারে। কেইটামান নম্বর এই মুহূর্তে আমি স্ক্রিনত ফ্ল্যাশ করছো। এই নম্বর কেইটার আপনি যোগাযোগ করে আপনার ভাগ্যবান টিকটটো এতিয়াই সংগ্রহ করক। আজি সন্ধ্যা অনুষ্ঠিত হব এইখন খেল। আর 100 টাকার বিনিময়ত আপনিও আলট্রা বাসর পর আরম্ভ করে স্কর্পিও, বুলেরো পর্যন্ত বাহনের গড়ি হয়ে পড়ার সম্ভাবনীয়তা প্রকট।